মানুহৰ বাস্তৱটো কেতিয়াবা বৰ কঠোৰ হৈ পৰে থেমালে নকৰিবা ৰাজ একো কথাৰে ক্লৰিফিকেশ্যন দিবলৈ মই বাধ্য নহয় তুমি কবই লাগিব মই জানিব লাগিব কি কাৰণত তুমি মোৰ ভাল পোৱাক অৱমাননা কৰিলা দ্যাটস মাই পাৰ্সনেল মেটাৰ কি কৰিব বিচাৰিছ বৈদেহিক বিয়া পাতিম ফৰ ইয়াৰ কাইণ্ড ইনফৰমেশ্যন আই এম ষ্টিল ছিংগল পিয়'ৰলি ছিংগল হ'ল শান্তি পালা এতিয়া সীমান্ত দাই মোক কৈছিল তোমাৰ লগত একো ৰিলেশ্যন নাৰাখিবলৈ এই সঁচাকৈ সন্ন্যাসী হৈছে বে দৰকাৰ হ'লে মই সন্ন্যাসীৰ দৰে তপস্যা কৰিম দিনৰ পিছত দিন একো নোখোৱাকৈ তপস্যা কৰিম বৈদেহিক মোৰ পৰা কোনে আঁতৰাই লৈ গৈছ ন খুৰা ভুল ৰাজ ভুল তই এটা ভুল ধাৰণা লৈ আছ অগ্নিক সাক্ষী কৰি কপালত আঁকি লোৱা ৰঙা সূৰ্যৰ মূল্য কি সমাজৰ তাগিদাত আক্ষৰিকভাৱে হয়তো নোহোৱা কৰিব পাৰি কিন্তু আভ্যন্তৰীণভাৱে ইয়াক নিৰ্মূল কৰিব পাৰিনে আনে পাৰে বা নোৱাৰে সেইটো মই নাজানো কিন্তু মই কেতিয়াও কাহানিও নোৱাৰো কাৰণ মই অভ্ৰভেদী মই বৈদেহী